নমস্কাৰ বন্ধুসকল, আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2023 চনৰ ডিচেম্বৰ মাহৰ 11 তাৰিখ আৰু অসমীয়া আঘোণ মাহৰ 24 তাৰিখ। আজি সোমবাৰ, কৃষ্ণপক্ষ, ত্ৰয়োদশী তিথি আৰু বিশাখা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ তুলা ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া বেচাযোগ হ'ব। আজি পূব দিশৰ বাহিৰে আন সকলো দিশলৈকে আপুনি যাত্ৰা কৰিব পাৰিব, সফলতা থাকিব। বিভিন্ন শুভকৰ্মৰ বাবেও আজি দিনটো অতি উন্নত। খাদ্যত আজি বেঙেনা আৰু তেল, মাছ মাংস আদি নিষিদ্ধ। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক কমোন্নতিয়ে আপোনাক সন্তুষ্টি দিব যদিও সহকৰ্মীৰ অনুপস্থিতিত কৰ্মক্ষেত্ৰত আপোনাৰ ওপৰত চাপ থাকিব, ফলত ব্যস্ততাৰে দিনটো আপুনি অতিক্ৰম কৰিব লাগিব। শিক্ষাৰ্থীয়ে মত পাৰ্থক্যৰ ফলত হোৱা বিতৰ্কই যাতে শুভাকাংক্ষী বন্ধুৰ সংখ্যা নকমায় তাৰ প্ৰতি লক্ষ্য ৰাখক। যান বাহনত ভ্ৰমণত কোনো প্ৰকাৰ আঘাত নাপাবলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব। প্ৰিয় ব্যক্তিৰ অনুপস্থিতি আপোনাৰ হতাশাৰ কাৰণ হ'লেও সংযোগত তেওঁৰ উপস্থিতি অনুভৱ কৰিব পাৰিব। দূৰভ্ৰমণ ইয়াৰ প্ৰধান কাৰণ হ'ব পাৰে। গৃহত সম্পত্তিৰ সমস্যা সমাধানত আপোনাৰ ব্যয় বাঢ়িব। পুৰণা বিনিয়োগৰ সামান্য বিফলতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব, যদিও আজি আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহয়। আপোনাৰ আজি গোলপীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বৃষ ৰাশিলৈ। কৰ্মক্ষেত্ৰত আপোনাৰ নিৰ্ণয়সমূহত সহকৰ্মী বিৰোধিতাৰ সন্মুখীন হ'লেও বৰিষ্ঠ ব্যক্তিৰ সহযোগিতাই আপোনাক উৎসাহ যোগাব। আজি সকলো দিশতে আপোনাৰ নিজৰ সিদ্ধান্ত শুদ্ধ থাকিব। শিক্ষাৰ্থীয়ে প্ৰয়োজনীয় সময়ত সহপাঠী বন্ধুৰ সহযোগ লাভ কৰি উপকৃত হ'ব, ইয়াৰ ফলত আপোনাৰ সৎবন্ধুৰ সংখ্যাও বাঢ়িব। আনহাতে বন্ধুৰ সংগত আজি আপোনাৰ মূল্যৱান সময়ো অপচয় হ'ব। আপোনাৰ মতৰ লগত আজি প্ৰিয়জনৰ মতৰ মিল নাথাকিলেও সংগ লাভত কিছু আনন্দপূৰ্ণ সময় অতিবাহিত কৰিব পাৰিব। অৱশ্যে দিনটো শ্ৰেষ্ঠতম কৰি গঢ় দিবলৈ নিজৰ মন্তব্য প্ৰকাশত আপুনি সাৱধানতা ল'ব লাগিব। গৃহত কোনো আত্মীয়ক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপুনি সুখ অনুভৱ কৰিব। সংযম সামান্য বৃদ্ধি কৰি পাৰিবাৰিক সুখো বঢ়াব পাৰিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু গোলাপী ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মিথুন ৰাশিলৈ। বিশেষ কোনো সমস্যা সমাধানৰ বাবে বৰিষ্ঠ ব্যক্তিৰ সহযোগিতা আপুনি ল'ব লগা হ'ব। আনহাতে আপোনাৰ কৰ্তব্যপৰায়ণতাৰ বাবে আজি সুনামো বাঢ়িব। প্ৰতিযোগিতামূলক ক্ষেত্ৰত বাঞ্ছিত স্থান লাভত আপুনি গুৰুজনৰ পৰা প্ৰশংসিত হ'ব। আজি দিনটো শিক্ষাৰ্থীৰ বাবে প্ৰেৰণাদায়ক হ'ব। প্ৰিয়জনৰ সংগপ্ৰাপ্তি নহ'লেও পৰিৱেশ স্বাভাৱিক আৰু আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। সংযোগতো সুখ থাকিব। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আশা আজি পূৰণ হ'ব। গৃহত কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপোনাৰ নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহ'বলৈ সাৱধানতা লওক। পুত্ৰ কন্যাৰ পৰা সমাজত আপোনাৰ মান বাঢ়িব। আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগ আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। আপোনাৰ আজি গোলপীয়া ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ আজি প্ৰকৃত মৰ্যাদা লাভ হ'ব। ক্ষমতা, সন্মান আৰু উচ্চ স্থান লাভত আপোনাৰ আশা পূৰণ হ'ব। আনহাতে অকস্মাত আজি আপুনি দূৰভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব। শিক্ষাৰ্থীয়ে যিকোনো পৰিৱেশতে মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ সাৱধানতা লওক। বন্ধুৰ সংগত আনন্দ উৎসৱত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। প্ৰেমৰ পৰিৱেশত পুৰণা অৱহেলিত সমস্যা সমাধানত থকা আপোনাৰ পৰিশ্ৰম আজি সফলতা পাব।
কেইজনৰ সংগত দিনটো উল্লেখযোগ্য কৰি গঢ় দিবলৈ নিজৰ মন্তব্য প্ৰকাশতো সাৱধানতা লোৱা আৱশ্যক। গৃহত প্ৰাপ্য ধন প্ৰাপ্তিত আপোনাৰ আজি অৰ্থচিন্তা আঁতৰিব। দূৰৰ কোনো আত্মীয়ৰ সংবাদে আপোনাক চিন্তিত কৰিব পাৰে। আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ। কৰ্মত থকা সফলতাসমূহে আপোনাৰ উৎসাহ আৰু আত্মবিশ্বাস বঢ়াব। অৱশ্যে কোনো সমস্যা সমাধানৰ ক্ষেত্ৰত জ্যেষ্ঠজনৰ পৰামৰ্শ আপুনি ল'ব লগা হ'ব। ইয়াত আপোনাৰ অভিজ্ঞতাও বাঢ়িব। শিক্ষাৰ্থীৰ ভ্ৰমণ কষ্টকৰ হ'লেও বা ব্যয়বহুল হ'লেও জ্ঞানবৰ্ধক আৰু অভিজ্ঞতা সম্পন্ন হ'ব। কিন্তু বন্ধুক দি থোৱা কোনো বিশ্বাস আপুনি ৰাখিব নোৱাৰি দুশ্চিন্তাগ্ৰস্ত হ'ব পাৰে। আপোনাৰ মনোভাৱৰ লগত প্ৰিয়জনৰ সন্মতি লাভ কৰি আপুনি আজি উৎসাহিত হ'ব পাৰিব। দিনটো শ্ৰেষ্ঠতম কৰি গঢ় দিয়াৰ লগতে আপোনাৰ নিয়ন্ত্ৰণতো ৰাখিব পাৰিব। পাৰিবাৰিক ক্ষেত্ৰত আপোনজনৰ কোনো শ্ৰেষ্ঠতম দিশ অকস্মাত আৱিষ্কাৰ কৰি আনন্দিত হ'ব। দূৰৰ আত্মীয়ৰ আগমনতো গৃহসুখ বাঢ়িব। আপোনাৰ আজি গোলাপী ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। পৰিৱেশত থকা একাধিক দায়িত্ব আৰু কোনো সহকৰ্মীৰ অনুপস্থিতি আপোনাৰ হতাশাৰ কাৰণ নহ'বলৈ আত্মবিশ্বাস বঢ়াওক। কিন্তু আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। সহপাঠী বন্ধুক দিয়া বিশ্বাস ৰাখিব নোৱাৰি চিন্তিত হ'লেও বন্ধুত্বত কোনো প্ৰভাৱ নপৰে। প্ৰয়োজনীয় সময়ত এনে বন্ধুৰ সহযোগত আপুনি উপকৃতহে হ'ব পাৰিব। আপোনাৰ মতৰ লগত আজি প্ৰিয়জনৰ মতৰ মিল নাথাকিব। দিনটো আনন্দেৰে পৰিপূৰ্ণ কৰি তুলিবলৈ নিজৰ আচৰণৰ ওপৰতো আপুনি মনোযোগ বঢ়োৱা আৱশ্যক হ'ব। গৃহত তীৰ্থস্থান আদি দৰ্শনৰ বাবে চমু পাৰিবাৰিক ভ্ৰমণ আনন্দদায়ক হ'ব। ব্যয় বাঢ়িলেও আজি আপুনি অৰ্থ সমস্যাত নপৰে। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। সফলতাৰ বাবে আপুনি বিভিন্ন ব্যক্তিগত সমস্যা অতিক্ৰম কৰিব লগা হ'ব। মত পাৰ্থক্যৰ ফল অথবা বিতৰ্কই বিবাদৰ ৰূপ লৈ যাতে আপোনাৰ গোপন শত্ৰুৰ সংখ্যা নবঢ়ায় তাৰ প্ৰতি সাৱধানতা লওক। ক্ৰীড়া সংস্কৃতিৰ লগত জড়িত শিক্ষাৰ্থীয়ে নিজৰ প্ৰতিভা আৰু দক্ষতা প্ৰকাশৰ সুযোগ লাভ কৰিব। আপোনাৰ মান আৰু জনপ্ৰিয়তা বাঢ়িব। প্ৰিয়জনৰ স্বাস্থ্য সামান্য দুৰ্বল হ'লেও সংগপ্ৰাপ্তিত আপুনি সুখী হ'ব। আজি প্ৰিয় ব্যক্তিক আপোনাৰ কোনো প্ৰকাৰ সহযোগিতাৰ প্ৰয়োজন হ'ব পাৰে। গৃহত কোনো ব্যক্তিয়ে আপোনাৰ উদাৰতাক অসৎ প্ৰয়োগ কৰি যাতে আৰ্থিকভাৱে আপোনাক ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে তাৰ প্ৰতি সাৱধানতা লওক। কোনো আপোন ব্যক্তিৰ ব্যৱহাৰে আপোনাক অসন্তুষ্ট কৰাৰ আশংকাও আছে। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বৃশ্চিক ৰাশিলৈ। একাধিক দায়িত্ব পালনত অধিক শাৰীৰিক পৰিশ্ৰমেৰে দিনটো আপোনাৰ অতিক্ৰম হ'ব, যদিও বিভিন্ন দিশত সহকৰ্মীৰ সহযোগিতাও অব্যাহত থাকিব। অৱশ্যে আৰ্থিক উন্নতিত দৈহিক কষ্টসমূহ আপোনাৰ অনুভৱ নহ'ব। শিক্ষাৰ্থীয়ে কোনো সিদ্ধান্তত বন্ধুৰ সন্মতিৰ বাবে নিজৰ বুদ্ধিমত্তাৰ প্ৰয়োগ কৰিব লাগিব। আশা কৰা সংবাদ লাভৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব। কোনো মাংগলিক কৰ্মত প্ৰিয়জনৰ সংগত কিছু উন্নত সময় আপোনাৰ অতিবাহিত হ'ব। আজি পুৰণা অৱহেলিত সমস্যা সমাধানৰ বাবে আপুনি এটা ভাল দিন হাতত লাভ কৰিব। আত্মীয় পুণ্যকৰ্মত অংশগ্ৰহণৰ বাবে পাৰিবাৰিক চমু ভ্ৰমণ আনন্দদায়ক হ'ব। বস্ত্ৰ অলংকাৰ বা কোনো সামগ্ৰী ক্ৰয়ত আপোনাৰ ব্যয় বাঢ়িলেও পাৰিবাৰিক সুখো বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু গোলাপী ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ ধনু ৰাশিলৈ। কৰ্মদক্ষতাৰ বাবে আপুনি বন্ধু আৰু জ্যেষ্ঠজনৰ পৰা আজি প্ৰশংসিত হ'ব।
নিজৰ কৰ্মসমূহ সম্পূৰ্ণ কৰাৰ ওপৰতো সহকৰ্মী বন্ধুক সহযোগিতা আগবঢ়াই নিজৰ মানো বঢ়াব পাৰিব। শিক্ষাত সফলতা অব্যাহত থকাৰ পাছতো বন্ধুৰ সংগত মূল্যৱান সময় আৰু অৰ্থ নষ্ট কৰি শেষলৈ যাতে আপুনি অনুসূচিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। আজিৰ ভ্ৰমণ আপোনাৰ কষ্টকৰ আৰু ব্যয়বহুল হ'ব। অকস্মাত প্ৰিয় ব্যক্তিৰ কোনো শ্ৰেষ্ঠতম দিশ আৱিষ্কাৰ কৰি আজি আপুনি আনন্দত আপ্লুত হ'ব পাৰিব। আনহাতে আজি কিছু পৰিমাণে আত্মীয়ৰ চাপো আপুনি সহ্য কৰিব লাগিব। গৃহ পৰিৱেশত দূৰৰ আত্মীয়ৰ আগমনত গৃহসুখ বাঢ়িব। কোনো সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰি সুখী হ'ব। ভূমি বাহন আদিৰ সমস্যা আজি সমাধান কৰিব পাৰিব। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ অবাঞ্ছিত পৰামৰ্শই আপোনাক সংযম বঢ়াবলৈ প্ৰৰোচিত কৰিব। অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰিব লগা হ'লেও কমোন্নতিত আপোনাৰ সন্তুষ্টিও থাকিব। শিক্ষাৰ্থীয়ে বিশিষ্ট ব্যক্তিৰ লগত আজি সুসম্পৰ্ক স্থাপনৰ সুযোগ লাভ কৰিব। কোনো আনন্দ উৎসৱত অংশগ্ৰহণ কৰি নিজৰ দক্ষতা প্ৰকাশত নিজৰ আত্মবিশ্বাস বঢ়াব পাৰিব। প্ৰেমৰ দিশত পুৰণা অৱহেলিত সমস্যা সমাধানৰ বাবে আপুনি আজি এটা শ্ৰেষ্ঠতম দিন লাভ কৰিব। আপোনাৰ মনোভাৱত প্ৰিয়জনৰ সমৰ্থনে আপোনাক উৎসাহ যোগাব। গৃহত স্বাস্থ্যজনিত সমস্যা আপোনাৰ অহেতুক দুশ্চিন্তাৰ কাৰণ হ'ব। আপোনাৰ সকলো দিশতে পাৰিবাৰিক সহযোগিতাই আপোনাক প্ৰেৰণাও যোগাব। আপোনাৰ আজি বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। নতুন কৰ্মৰ দায়িত্বই আপোনাক উৎসাহিত কৰিলেও বিশেষ ক্ষেত্ৰত সহকৰ্মী বন্ধুৰ সহযোগিতা আপুনি ল'ব লগা হ'ব। জ্যেষ্ঠ বিষয়াৰ লগত সুসম্পৰ্ক স্থাপন কৰি আজি আপুনি সৎবন্ধুৰ সংখ্যাও বঢ়াব পাৰিব। শিক্ষাত কৰ্মোন্নতি অব্যাহত থাকিব। আজি বন্ধুৰ সংগত কোনো বিশেষ ক্ষেত্ৰত আপুনি নেতৃত্বৰ দায়িত্ব পালন কৰিব লগা হ'ব। সকলো দিশতে সহপাঠী বন্ধুৰ সহযোগে আপোনাক উৎসাহত ৰাখিব। আপোনাৰ ব্যৱহাৰ বা মন্তব্য প্ৰকাশত প্ৰিয়জন অসন্তুষ্ট নহ'বলৈ লক্ষ্য ৰাখক। অৱশ্যে প্ৰিয়জনৰ পৰা স্থান আৰু মান লগত আপোনাৰ সন্তুষ্টিও থাকিব। বিশেষ কোনো সম্পদ ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে গৃহসুখতো আপুনি সুখী হ'ব পাৰিব। ইয়াত আপোনাৰ ব্যয় বাঢ়িলেও আৰ্থিকভাৱেও আপুনি লাভৱান হ'ব। দিনটো আনন্দৰ হ'ব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ আমি মীন ৰাশিলৈ। সফলতা অব্যাহত ৰাখিবলৈ বিভিন্ন সমস্যা অতিক্ৰম কৰিব লগা হ'ব, কিন্তু আপোনাৰ মনোবল আৰু আত্মবিশ্বাস অটুট থাকিব। যিকোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত আজি দক্ষতা প্ৰকাশ কৰি শিক্ষাৰ্থীয়ে শ্ৰেষ্ঠ আসন দখল কৰিব পাৰিব, মাত্ৰ আপোনাক আত্মবিশ্বাস সামান্য বৃদ্ধিৰ প্ৰয়োজন। আপোনাৰ মনোভাৱত প্ৰিয়জনৰ সহযোগে আজি আপোনাক উৎসাহ যোগাব। সকলো সময়তে আপোনাৰ নিজৰ নিৰ্ণয় আজি শুদ্ধ প্ৰমাণিত হ'ব। গৃহত বিশেষ সামগ্ৰী ক্ৰয় কৰি পাৰিবাৰিক সুখত সুখী হ'ব। স্বাস্থ্যৰ বাবে সামান্য অৰ্থ ব্যয় হ'লেও গৃহসুখ অক্ষত থাকিব। আজি ভোগবিলাসতো আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু গোলাপী ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ
কামনা কৰিলোঁ। ধন্যবাদ।